হয় ইতিমধ্যে যিহেতু হাইস্কুল শিক্ষান্ত পৰীক্ষাৰ ফলাফল ঘোষণা কৰা হৈছে আৰু যিহেতু এইবাৰৰ পৰা এক যিহেতু নতুন নিয়ম অনুসৰি যিহেতু পাঁচগৰাকীকৈ পাঁচটা চান্স যিটো শীৰ্ষস্থান ঘোষণা কৰা হৈছে চেৱাই ঘোষণা কৰিছে আৰু আনুষ্ঠানিক যিহেতু ফলাফল ঘোষণা কৰাৰ পিছত যিহেতু এই মুহূৰ্তত আমাৰ সৈতে আছে শিক্ষামন্ত্ৰীগৰাকী আমি তেখেতৰ পৰা পোনে পোনে প্ৰতিক্ৰিয়া জানিব চেষ্টা কৰিম যিহেতু এইবাৰ ফলাফল যিহেতু এটা এটা বেলেগ ধৰণে দিয়া হৈছে নতুন পদ্ধতিৰে গোটেই ভাৱিশেষ জানিব বিচাৰিম যোৱা ষোল্ল ফেব্ৰুৱাৰীৰ পৰা চাৰি মাৰ্চলৈকে মেট্ৰিক পৰীক্ষা এইচ এছ এল চি পৰীক্ষা অনুষ্ঠিত হৈছিলে আৰু আমি পঞ্চল্লিছ দিনৰ ভিতৰত তাৰমানে ডেৰ মাহৰ ভিতৰতে এইবাৰ ফলাফল ঘোষণা কৰিছোঁ আৰু মই এই বছৰ আগতীয়াকৈ ঘোষণা কৰিব বিচাৰোঁ যে অহা বছৰ আৰু দহদিন আমি আগুৱাই যাম তাৰমানে আমি পঁয়ত্ৰিছ দিনৰ ভিতৰত আমি ফলাফল অহাবাৰ ঘোষণা কৰাৰ কাৰণে টাৰ্গেট ৰাখিছোঁ ফলাফল যথেষ্ট আশাব্যঞ্জক ছেভেণ্টি ফাইভ পইণ্ট চেভেন অলমষ্ট ছেভেণ্টি ছিক্স পাৰ্চেণ্ট ষ্টুডেণ্ট পাছ কৰিছে সকলো উত্তীৰ্ণ ছাত্ৰ ছাত্ৰীলৈ মোৰ শুভেচ্ছা জনাইছোঁ যিসকল অনুত্তীৰ্ণ তেওঁলোককো মই উৎসাহ যোগাওঁ যে তেওঁলোকে যাতে পুনৰ প্ৰস্তুতি চলায় এটা প্ৰচেষ্টা চলায় আৰু নিশ্চিতভাৱে তেওঁলোকৰ দ্বিতীয় এটেম্পত তেওঁলোকো সফল হ'ব বাকী যিটো ষ্টেণ্ড কৰা নকৰা এইটো অন্য ৰাষ্ট্ৰত ক'তো নাই বা অন্য দেশতো তেনেকৈ কোনো নাই আৰু এই ষ্টেণ্ডটো বা পজিশ্যনটোৱে উচ্চ শিক্ষাৰ কোনো অনুষ্ঠানত নামভৰ্তিৰ ক্ষেত্ৰত ছাত্ৰ ছাত্ৰীক কোনো ধৰণে সহায় নকৰে তেওঁলোকে কম্পিটেটিভ অল ইণ্ডিয়া কম্পিটেটিভ একজামিনেশ্যনত যাবই লাগিব আমি অন মেৰিট কোনে মানে আটাইতকৈ বেছি নম্বৰ পাইছে সেইটো কৈছোঁ কিন্তু পজিশ্যন শব্দটো আমি নাই লিখা পজিশ্যন শব্দটো আমি নাই লিখা মূলতঃ পাছ ফেইল আৰু যিহেতু সৰ্বভাৰতীয় প্ৰতিযোগিতামূলক পৰীক্ষাত ছাত্ৰ ছাত্ৰীসকল যাবই লাগিব তেওঁলোকে হঠাৎ ক্লাছ টুৱেল্ভ পাছ কৰি প্ৰিপেৰেশ্যন কৰিলে সফল হ'ব নোৱাৰে এনেকৈ নাইন টেনৰ পৰাই যাতে তেওঁলোকৰ অনুশীলন হয় তাৰ কাৰণে আমি এম চি কিউ কুৱেশ্যন আমি এবাৰ দিছিলোঁ আধা আৰু তাৰ কাৰণে আমি শিক্ষকসকলক প্ৰশিক্ষণ দিছিলোঁ আৰু শিক্ষকসকলক গৈ প্ৰশিক্ষণ লৈ গৈ তেওঁলোকে ছাত্ৰ ছাত্ৰীসকলক আগতীয়াকৈ তেওঁলোকে কেনেধৰণৰ প্ৰশ্ন আহিব সেইটো তেওঁলোকক জনাইছে শিকাইছে যে মাল্টিপল চইচ কুৱেশ্যনত কেনেধৰণে উত্তৰ কৰিব লাগে তো উত্তীৰ্ণৰ হাৰ সেইকাৰণে বৃদ্ধি পাইছে আৰু ইয়ে ছাত্ৰ ছাত্ৰীসকলক ভৱিষ্যতে জে ডবল ই নিট তাৰোপৰিও ক্লেট কমন ল এণ্ট্ৰেন্স এক্সামিনে এডমিশ্যন টেষ্ট বা তেওঁলোকৰ আজিকালি ইউনিভাৰ্চিটিৰ ডিগ্ৰী ক'ৰ্চত এডমিশ্যনৰ কাৰণেও অল ইণ্ডিয়া কমন ইউনিভাৰ্চিটি এণ্ট্ৰেন্স টেষ্ট হয় এই পৰীক্ষাবিলাক দিয়াত তেওঁলোকক সহায় কৰিব পূৰ্বতকৈ বা চিয়াং জিলাৰ ফলাফল ভাল হৈছে মই জানো মই কোকৰাঝাৰত কেইবাবাৰো গৈছোঁ আৰু তাতে সকলোৰে লগত মই আলাপ আলোচনা কৰাৰ পাছত তেওঁলোকে কিছুমান বিশেষ ব্যৱস্থা গ্ৰহণ কৰিছে তেওঁলোকে প্ৰি টেষ্টটো খুব ভালকৈ পাতিছে অৰ্থাৎ স্ক্ৰীণিং এটা কৰিছে যিসকল ছাত্ৰ ছাত্ৰীয়ে এইচ এছ এল চি দিব তেওঁলোকে টেষ্টতে বহুত ছাত্ৰ ছাত্ৰীক ৰাখি দিছে যে তোমালোকৰ প্ৰস্তুতি ঠিক নহয় গতিকে তোমালোকে তেওঁলোকক মেট্ৰিক পৰীক্ষা দিবলৈ দিয়াই নাই সেইকাৰণে তেওঁলোকৰ তাত যথেষ্ট ফলাফলটো মানে ইম্প্ৰুভ কৰিছে চিৰাঙতো ইমপ্ৰুভ কৰিছে বাক্সাতো তেওঁলোকে ইমপ্ৰুভ কৰিছে আৰু প্ৰমোদ বড়ো ডাঙৰীয়াই যথেষ্ট কষ্ট কৰিছে মানে আগতেতো তেওঁলোকে অসমৰ ভিতৰত আটাইতকৈ লাষ্ট পজিশ্যনত আছিলে এতিয়া তেওঁলোক ফাৰ্ষ্ট পজিশ্যনলৈকে গুচি গ'ল গতিকে তেওঁলোকৰ এটা প্ৰচেষ্টা আছে প্ৰচেষ্টাটোৰ মই শলাগ লৈছোঁ খুব সোনকালে ঘোষণা হ'ব মইতো ভাবোঁ যে এই এপ্ৰিল মাহৰ ভিতৰত নহ'লেও মে'ৰ প্ৰথম সপ্তাহৰ ভিতৰতো ফলাফল প্ৰকাশ হৈ যাব হৈ আছিল শিক্ষামন্ত্ৰী ডক্টৰ অনুজ পেকুতই ইতিমধ্যে উল্লেখ কৰিছে যিহেতু আজি আনুষ্ঠানিকভাৱে ফলাফল ঘোষণা হ'ল চোপোৱা চাৰে দহ বজাত আৰু নিশ্চিতভাৱে পূৰ্বৰ যি সেৱাৰ যি ধাৰাবাহিকতা আছিল যে বিছ ফলাফল বিছগৰাকী বিছটা পৰিচয় আচলতে প্ৰয়োজন আছিল স্থান আছিল আৰু সেই স্থান এতিয়াৰ পৰা নাথাকে আৰু তাৰ পৰিৱৰ্তে সৰ্বাধিক নম্বৰ লাভ কৰা সেই পাৰ্থ আচলতে পৰীক্ষাৰ্থীকেইগৰাকীৰ নাম সন্নিৱিষ্ট কৰা হৈছে পাঁচগৰাকী প্ৰাৰ্থী সেই পৰীক্ষাৰ্থীৰ ভিতৰতে যিহেতু যোৰহাটে বিশেষ যিহেতু ভাৰতৰ ছাত্ৰজনে বিশেষভাৱে নম্বৰ লাভ কৰিবলৈ সক্ষম হৈছে আৰু এটা কথা উল্লেখ কৰিব লাগিব যে এতিয়াৰ পৰা যিহেতু এই স্থান নাথাকিব আৰু সমান্তৰালভাৱে চিৰাং জিলাৰ পূৰ্বৰ যি আচলতে এটা তেওঁলোকৰ তেওঁলোকৰ যি পৰীক্ষাৰ যি ফলাফল যথেষ্ট স্থান তেওঁলোক তেওঁলোকে তলত থাকে জিলা ভিত্তিত তেনেহ'লে এইবাৰ কিন্তু তেওঁলোকৰ সেই এটা বিশেষ পদক্ষেপ গ্ৰহণ কৰাৰ বাবেই আচলতে তেওঁলোকৰ ফলাফল উত্তৰণ হৈছে আৰু নিশ্চিতভাৱে যিহেতু আগন্তুক মে' মাহৰ প্ৰথম ভাগতে হয়তো উচ্চতৰ মাধ্যমিকৰ ফলাফল ঘোষণা কৰে কৰাৰ কথা ঘোষণা কৰিছে শিক্ষামন্ত্ৰীগৰাকীয়ে